যোৰহাটত কলেজীয়া ছাত্ৰী লিপ্ত বেয়া ভিডিঅ'ত দাদা আপুনি আহকচোন মই ঘৰত অকলে আছো সেই ভিডিঅ' যে ভিডিঅ' বনালে তাই ভিডিঅ'টো ভাইৰেল হৈ গ'ল নাই ৱেবছাইটত দি দিলে তেখেতে গম নাপায় এইবোৰ যে ভিডিঅ' কৈছে তাই নাজানে মোবাইলে নাজানে তেখেতে সেই ভিডিঅ'টো আহি যোৱাৰ লগে লগে দাদাই তাৰমানে কথাটো কোনোবাই ক'লে দাদা গম পাই গ'ল ঘৰত অকলে আছো ভয় লাগিছে বুলি মাতি বেয়া কামত লিপ্ত কৰোৱাৰ অভিযোগ জালত পেলাইছিল এজন বৃদ্ধক ভিডিঅ' ভাইৰেল হোৱাত জীৱন শেষ কৰিলে বৃদ্ধই ডি চি বি কলেজত পঢ়ে তাই এই ডিগ্ৰী দ্বিতীয় বৰ্ষ সোপায় তাৰপিছতে এতিয়া কথা হ'ল কি তাই বিভিন্ন ধৰণৰ ভিডিঅ' ভাইৰেল কৰি পেলাই ব্যৱসায় কৰিছে পণ ব্যৱসায় কৰিছে আমি কথাটো বহুত দিনৰ আগতে নাজানো আগতে বহুত দিনৰ আগতে আমি সেই কথাটো নাজানো কিন্তু এতিয়া ভিডিঅ'বোৰ যেতিয়া ভাইৰেল হ'ল তেতিয়াহে আমি জানিলোঁ ৱেবছাইটত দি দিয়ে তেতিয়াহে আমি গোটেই কথাখিনি জানিলোঁ যে তাই এইটো কাম কৰি আছে তেতিয়া ইতিমধ্যে তেওঁক তাইক পুলিচেও কিবা জেৰা কৰিছিলে যাহা ভিডিঅ'খিনি ভাইৰেল হ'ল তেওঁলোকৰ ঘৰৰ পৰা গৈ পেলাই পুলিচত দিছিলেগৈ তেনেকুৱা কিবা কিবি হৈ আছিলে তাৰপিছতে এয়া আজি পৰহিদিনাখনৰ কথা মানে কি হ'ল এই দাদাৰ লগত দাদাক এই সোতৰ বাসত্তৰ দেবেন কলিতা যিজন মানুহ 72 বছৰ বয়স সৰুতে মাক দেউতাক ঢুকালে ঘাট মৰা ল'ৰা সহজ সৰল খেতি কৰা আৰু একো নাজানে বিয়া বাৰু তেখেতে নাপাতিলে ঘৰত পাতিবলৈ কোৱাৰ স্বত্তেও নাপাতিলে এদিন হেনো তাই তাই দাদাক হেনো ক'লে কালি আজি ৰাতিপুৱা দাদায়ে স্বীকাৰ কৰিছে 9 বয়সৰ আগত যে তাইক হেনো ক'লে হেৰি এইটো কি কয় তুমি আহা দাদা আপুনি আহকচোন মই ঘৰত অকলে আছোঁ মোৰ অকণমান ভয় ভয় লাগিছে তেনেকৈ বুলি ক'লে ভয় ভয় লাগিছে বুলি কৈ পেলাই মাতি নি তেনেকুৱা ধৰণৰ কামত লিপ্ত কৰালে লিপ্ত কৰাই পেলাই কি হ'ল সেই ভিডিঅ' যে ভিডিঅ' বনালে তাই ভিডিঅ'টো ভাইৰেল হৈ গ'ল নাই ৱেবছাইটত দি দিলে তেখেতে গম নাপায় এইবোৰ যে ভিডিঅ' কৈছে তাই নাজানে মোবাইলে নাজানে তেখেতে তাৰপিছতে যেতিয়া সেই ভিডিঅ'টো কেনেকৈ আহি পেলাই আমাৰ গাঁও পালেহি নাজানো গাঁৱত বাকী ভিডিঅ'বিলাকৰ লগত সেই ভিডিঅ'টো আহি গ'ল সেই ভিডিঅ'টো আহি যোৱাৰ লগে লগে দাদাই তাৰমানে কথাটো কোনোবাই ক'লে দাদাক গম পাই গ'ল যে তুমি তয়ো কালি গম পালে কালি ওচৰতে সকাম আছিলে সকামৰ ঘৰত হেনো ল'ৰাজনে কৈছে বুলি কৈছে কোনোবাই মাতি নি পেলাই ক'লেগৈ বুলি কৈছে ক'লে তাৰমানে দাদাই পুলিচ কোৰ্ট কেছাৰী সেইবিলাক খুব ভয় লাগে কাৰণ দাদা একেবাৰে সহজ সৰল গাঁৱৰ মানুহে একো নাজানে তেওঁ খুব লাজ পালে লাজ অনুভৱ কৰি পেলাই আজিৰ দিনত এই ঘটনাটো ঘটিলে কলেজীয়া ছাত্ৰীৰ কুকৰ্মই প্ৰাণ ল'বলৈ বাধ্য কৰিলে 72 বছৰীয়া বৃদ্ধক ছাত্ৰীগৰাকীয়ে চক্ৰান্ত কৰি ব্যক্তিজনক লিপ্ত কৰাই বেয়া ভিডিঅ'ত আৰু বিশেষ ছাইটত ভিডিঅ'টো আপলোড কৰাত ভাইৰেল হৈ পৰে গাঁৱে গাঁৱে এই ভিডিঅ'ৰ খবৰ বিয়পি পৰাত লাজত ব্যক্তিজনে নিজৰ জীৱন শেষ কৰিলে অপ্ৰিয় হ'লে সঁচা কথা ক'ব লাগিব তাই এজনী সহজ সৰল ছোৱালী আছিলে সেই সহজ সৰল ছোৱালীজনী সেই ব্যৱসায়টো নমালে কোনে আৰু কোনোবা জড়িত হৈ আছে সেই গোটেই গেংটো উদ্ধাৰ কৰিব লাগে একদম একদম ডাঙৰ এখন নক্সা থকা আমি সংকেত পাইছোঁ গম পাইছে নাই যিখিনি ভিডিঅ'খিনি তেনেধৰণৰ সংকেত পোৱা গৈছে প্ৰকৃত দোষী লাগে প্ৰকৃত যিজন দোষী সেইজনো ফাঁচি হ'ব লাগিব সেইজনে ফাঁচি হ'ব লাগিব আমি পুলিচ প্ৰশাসনক হওক আপোনালোকক মেডিয়াসকলকো সকলোকে অনুৰোধ জনাইছো যাতে দোষী সাৰি যাব নোৱাৰে বৃদ্ধৰ মৃত্যুক লৈ এতিয়া যোৰহাটৰ ঢেকিয়ালত উত্তপ্ত পৰিস্থিতি পুলিবৰ আৰক্ষীয়ে আটক কৰিছে যুৱতীগৰাকীক গোপন স্থানত কুকৰ্মৰ ভিডিঅ' ৰেকৰ্ডিং কৰিছিল কলেজীয়া ছাত্ৰীয়ে সন্দেহ একাংশ লোকৰ হয়তো এই কৰ্মৰ সৈতে আন কোনো লোকো জড়িত থাকিব পাৰে যোৰহাটৰ পৰা জিন্তু দেউধাই ফুকনৰ ৰিপৰ্ট টাইম 8